Hello friends, welcome to Bhadra Academy and आज आमी again आता recent current affairs topic आता discuss करबला आइसो related to space technology, right? So ISRO आता बहुत डांगर milestone आता ISRO launch करिसे, that is the ISRO's SPADEX mission, ठीक है सर, right? So this SPADEX mission जो दी आमी साउ तो basically the full form is the space docking mission, right? आरो याते आमी एतो साव पारो जे PSLV C60 याते रॉकेट यूज करा गई तो हेकाने मिशन तो नाम PSLV C60 मिशन दिया गई, राइट? सो PSLV C60 स्पेडेक्स मिशन याते जेतु PSLV रॉकेट हो हेतु यूज करा गई, राइट? सो ए PSLV रॉकेट तो परा याते इजरोए 200 और 200 kgs और दुटा सैटेलाइट ऊपर पठाबो। सो 220 kgs और याते दुटा सैटेलाइट ऊपर पठाबो और ए दुटा सैटेलाइट की होबो जे दुईटा गई पेले जॉइन हो जाबो, राइट? सो ए तो जॉइनिंग होके पा जाए स्पेस डॉकिंग मिशन, राइट? सो इयाते आमी एतो साब पारो याते दुटा सैटेलाइट आसे, राइट? और इयाते दुईटा सैटेलाइट याते फिजिकल आमी याते फोटोग्राफत साब पारो, राइट? और इयाते एटा सैटेलाइट जेतो হয় हेतु आमी चेजर बुली कम, सेकंड सैटेलाइट तो आमी टारगेट बुली कम। द लॉन्च वाज लॉन्च्ड इन 30 डिसेंबर 2024 30 डिसेंबर 2024 ত এটো লঞ্চ কৰা গৈছে। সো এটো টার্গেট হবো আর এটো চেজার হবো। টার্গেট মানে এটো আগে আগে যাব আর চেজার মানে এটো পিছে পিছে যাব আৰু এটো ইয়াৰ লগত গৈ পেলাই লক হৈ যাব। এইখিনি আমি চাব পাৰো ইয়াতে। সো এই দুইটা গৈ পেলাই ইয়াতে এনেকে লক হৈ যাব, ৰাইট? সো देयरफॉर দিস ইজ দ্য বেসিক্যালি দ্য মিশন। আৰু this mission is not so মানে ইজি, ইমান ইজি নহয়। তো ইট ইজ আ কমপ্লিকেটেড মিশন যদি আমি চাবলৈ যাওঁ, ৰাইট? সো সেইকাৰণে ইয়াতে অলপ বুজিবৰ কাৰণে আমি যদি চাওঁ তো এটো যেটো হয় এটো লোৱাৰ আৰ্থ অৰবিটত মানে অৰবিট কৰি থাকিব, বাট ইট উইল বি এট দ্য স্পীড অফ এটলিষ্ট 28,000 কিলোমিটাৰ্ছ পাৰ আৱাৰ। 28,000 কিলোমিটাৰ্ছ পাৰ আৱাৰ স্পীডত এটো ৰোটেট কৰি থাকে। সো 28,000 কিলোমিটাৰ্ছ পাৰ আৱাৰত এটো বস্তু ডক কৰা মানে জইন কৰা ইট ইজ ভেৰি ভেৰি ক্ৰিটিকেল। কাৰণ অলপো যদি ইফাল ইফাল হৈ যায় ইমান স্পীডত তো গোটেই স্যাটেলাইটটো ভাঙি যাব পাৰে, কৰবাত ডেভিয়েট হৈ যাব পাৰে, কিবা হৈ যাব পাৰে, ৰাইট? সো देयरफॉर যদি আমি চাওঁ তো বেসিক্যালি যেটো ইয়াতে দুইটা স্পেসক্রাফট যেটো স্যাটেলাইট দুটা হয়, রাইট? ইয়াতে যেটো আমি কৈ আছো টার্গেট আৰু চেজার, রাইট? ঠিক আছে। সো ইয়াতে এটো এনেকে রোটেট কৰি থাকিব। এইখিনিত আমি চাব পাৰো 470 কিলোমিটাৰ ওপৰত এটো রোটেট কৰি থাকিব, রাইট? ইয়াৰ পৰা ইয়ালৈকে আহোঁতে আহোঁতে এটো বস্তু ইয়াতে লক কৰি দিয়া যাব। সো বেসিক্যালি এটো এটা বেলেগ অরবিটত থাকিব, এটো এটা বেলেগ অরবিটত থাকিব। ক্লিয়ার আছে এটো বস্তু, রাইট? সো এটো আৰু এটো বেলেগ অরবিটত ইমান হাই স্পীডত এতিয়া মই জাস্ট অলপ আগতে ক'লো যে 28,000 কিলোমিটাৰ্ছ পাৰ আৱাৰত যাব এণ্ড গৈ গৈ পেলাই এটো কি হ'ব ওচৰত আহি থাকিব, ক্লোজ আহি থাকিব, ক্লোজ আহি পেলাই এণ্ড আল্টিমেটলি এটো ইয়াতে গৈ পেলাই লক হৈ যাব। ঠিক আছে, এটো বস্তু ক্লিয়ার আছে, রাইট? সো देयरफॉर this is a very critical mission, right? ইয়াতে আৰু অলপ জুম কৰি পেলাই এইখিনি বস্তু আমি চাব পাৰো যে ইয়াতে কি হ'ব যে আৰু অলপ ওচৰত আহি আহি ক্লোজ আহি আহি ক্লোজ আহি আহি পেলাই ইয়াতে আল্টিমেটলি ইট উইল লক। তো ইয়াতে দুটা বস্তু আছে। ফাৰ্ষ্ট ইজ হোৱাট, ইয়াতে 15 মিটাৰৰ গ্যাপ থাকিব, তাৰপিছত 3 মিটাৰ্ছৰ গ্যাপ থাকিব। গ্যাপবিলাক কমি গৈ থাকিব। এইখিনি জায়গাত আমি চাব পাৰো যে 20 কিলোমিটাৰ্ছৰ গ্যাপ আছে, 5 কিলোমিটাৰ্ছৰ গ্যাপ আছে, 1.5 কিলোমিটাৰ গ্যাপ আছে, আধা কিলোমিটাৰ গ্যাপ আছে, 200 মিটাৰ্ছৰ গ্যাপ আছে। এইখিনিত গৈ পেলাই এই তলত আমি চাব পাৰো 15 মিটাৰ্ছ, 3 মিটাৰ্ছ আৰু ইয়াৰ পিছত সফট ক্যাপচাৰ, তাৰপিছত হাৰ্ড ক্যাপচাৰ মানে পুৰা লক হৈ যাব আৰু এইটোকে কোৱা যাব দ্য স্পেস হ্যান্ডশেক, রাইট? দিস উইল বি নোন এজ দ্য স্পেস হ্যান্ডশেক। তো স্পেস হ্যান্ডশেক কৰি লোৱাৰ পিছত এইটো লক হৈ যাব এণ্ড লক হোৱাৰ পিছত ইট উইল বি সাকসেসফুল, রাইট? সো সেইকাৰণে ইট উইল বি अगेन আ ৰিমাৰ্কেবল মানে এটা এচিভমেন্ট হ'ব বাই দ্য ইসরো, ঠিক আছে, রাইট? বিকজ ইয়াৰে পৰা আমি কি কৰিব পাৰিম, উই আৰ কেপেবল অফ ডুইং দ্য স্পেস ডকিং। স্পেস ডকিং আমি কৰিব পাৰি আছো এণ্ড স্পেস ডকিং কি হয় ফিউচাৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, য'ত আমি চাব পাৰো যে ফিউচাৰত ইসৰোয়ে বনাবলৈ গৈ আছে দ্য ভাৰতীয় অন্তৰিক্ষ ষ্টেচন, রাইট? ইট উইল বি ইণ্ডিয়াজ ফাৰ্ষ্ট স্পেস ষ্টেচন, রাইট? য'ত তোমাৰ স্পেস ষ্টেচন যদি আমি কৈ আছো তো ইয়াতে বহুতখিনি কাম হ'ব পাৰে যে ফিউচাৰত আমি হিউম্যান স্পেস ফ্লাইট মানে হেয়া কৰিম, ৰাইট? মানুহ ওপৰলৈ পঠাম। তো যেতিয়া মানুহ ওপৰলৈ পঠাম তো আমাক জাগা লাগিব। প্যাৰেলেলি আমি যিবিলাক স্যাটেলাইটছ হয় আৰু দূৰলৈ পঠাম, যেনেকৈ আমি এতিয়া সান সোলাৰ মিশনছ কৰি আছো, লুনাৰ মিশনছ কৰি আছো, চন্দ্ৰায়ন মিশন কৰি আছো। তো সেইকাৰণে ওপৰত গৈ পেলাই আমি ফিউল থৈ দিব পাৰো, ফিউল ষ্ট'ৰেজ কৰিব পাৰো আৰু ইয়াতে যিবিলাক স্যাটেলাইটছ হয় সিহঁতক বা যিবিলাক ৰকেটছ হয় সিহঁতক ৰিফিউল কৰিব পাৰো। প্যাৰেলেলি আমি খানা চানা থৈ দিব পাৰো বা টেকনলজিক্যাল বস্তু থৈ দিব পাৰো ওপৰত। সো সেইকাৰণে এটা যদি ডকয়াৰ্ড আমাৰ ওচৰত ওপৰত স্পেচত থাকে সো দ্যাট উইল বি হেল্পফুল ফৰ আছ। ক্লিয়াৰ আছে এইটো বস্তু? প্যাৰেলেলি চন্দ্ৰায়ন 4 মিশন য'ত কি আছে যে আমি চেষ্টা কৰিম, ইসৰোয়ে চেষ্টা কৰিব যে মুনৰ পৰা
চেম্পলছবিলাক কালেক্ট কৰি পেলাই আমি লৈ আনো। এতিয়াতো আমি ল্যান্ডহে কৰিছোঁ, বাট তাতে চেম্পল কালেকশ্যন কৰিম, চেম্পল কালেকশ্যন কৰি পেলাই আমি লৈ আনিম। চ' সেইকাৰণে ইমান হেভি ৰকেটছবিলাক আমি একেবাৰতে লৈ যাব নোৱাৰোঁ, অলপ অলপকৈ আমি ওপৰত লৈ যাব লাগিব। চ' ওপৰত থ'বলৈ জেগা লাগিব। দিছ স্পেচ ডক উইল হেল্প আছ। এণ্ড আল্টিমেটলি পিছত গৈ পেলাই আমি নিজৰ এটা স্পেচ ষ্টেচন বনাই ল'ম, যেনেকৈ আজি ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন আছে। এণ্ড আল্টিমেটলি ইয়াতে আমি এয়া কৈছোঁ না, হেভি পেলোড মিছন যিটো হয়, ডকিং উইল এলাউ মাল্টিপল স্পেচ ক্ৰাফ্ট। চব স্পেচ ক্ৰাফ্টবিলাক ওপৰত গৈ পেলাই আমি বস্তুবিলাক জমা কৰিম, একেলগে লগাম, এণ্ড দেন ফিউচাৰ ডিপ স্পেচ মিছনছৰ কাৰণে আমাৰ হেল্প হ'ব। ক্লিয়াৰ আছে এইটো বস্তু? চ' দেয়াৰ ফৰ এইটো এটা হিষ্টৰিক মুভমেণ্ট হ'ব। চ' ইট ৱাজ প্লানড যে 8 জানুৱাৰী 2025 এইটো ডকিং যিটো এক্সাৰচাইজ আছিলে এইটো কৰি দিয়া যাওক, বাট ডিউ টু চাম টেকনিকেল প্ৰব্লেমছ এইটো অলপ পষ্টপন কৰি দিয়া গৈছে। ঠিক আছে, ৰাইট? চ' আমি চাওঁ যে ইন নিয়াৰ মানে একেদিনতে 2 এদিনতে এইটো ডকিংটো কমপ্লিট হৈ যাব, এণ্ড দেন ইজৰ' উইল মেক আ হিষ্টৰিকেল ফিট, আৰু আমাৰ যিটো স্পেচৰ হেৰি হয় তাতে আমি এটা জায়েণ্ট লিপ এটা ল'ব পাৰিম। ক্লিয়াৰ? চ' আই হোপ দ্যাট ইউ হেভ আণ্ডাৰষ্টুড, বুজি পাইছে এইখিনি কথা, ৰাইট? চ' এনেকুৱাই টপিক্স আমি আপোনাৰ কাৰণে লৈ আনি থাকিম। বি উইথ আছ, থেংক ইউ ছ' মাছ।